নমস্কাৰ, মই সুজিত কুমাৰ নাথ, বৰ্তমান গুৱাহাটী ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত কৰ্মৰত। নমস্কাৰ, মোৰ নাম শ্ৰী পদুম কুমাৰ ডেকা, মই এতিয়া বৰ্তমান এজ এ চাব ইন্সপেক্টৰ APRত ট্ৰেইনিং কৰি আছোঁ। আমি দুয়োটাই 2021 চনৰ NITCLৰ পৰা পাছ আউট, তাৰপিছত আমি দুয়োজনে প্ৰিপেৰেশ্যন কৰিছিলোঁ উইদাউট এনি কোচিং, আৰু দুয়োজনে ফাৰ্ষ্ট এটেম্পটতে নিজৰ নিজৰ এক্সামটো পাছ কৰিবলৈ সক্ষম হৈছিলোঁ। তো এতিয়া মানে কি, আমি নিজৰ এক্সাম পাছ কৰাৰ অভিজ্ঞতাৰ পৰা আপোনালোকক যি আহি থকা থাৰ্ড গ্ৰেড এক্সামৰ কাৰণে আমি অলপ হেল্প কৰিম বুলি ভাবিছোঁ। ষ্ট্ৰাকচাৰ ৱেট আৰু ভালকৈ আমি আপোনালোকক এটা বিনামূলীয়াকৈ এটা প্লে লিষ্ট বনাম ভাবিছোঁ। মই মেথছ আৰু ৰিজনিং পঢ়াব, মানে দুইজনে মিলাই মিলাই মিলিয়ে পঢ়াম আমি, আৰু পাছত লাহে লাহে আমি যেতিয়া সময় পাওঁ আপোনালোক ইংলিছ আৰু গ্ৰামাৰ, তাৰপিছত আৰু জিকেখিনি আমি দি যাম। আৰু এইটো মানে এনেকুৱা প্লে লিষ্ট হ'ব, আপোনালোকে কোনো পইচা দিব নালাগে, কাৰণ বহুতৰ আৰ্থিক ক্ষেত্ৰত পিছপৰা হ'ব পাৰে, কিবা ছাবস্ক্ৰিপশ্যন লওঁতে অসুবিধা হ'ব পাৰে, গতিকে আমি কমপ্লিট মানে আৰম্ভণিৰ পৰা শেষলৈকে মানে একদম এনেকুৱা এজন ষ্টুডেণ্ট যোনে একো নাজানে তেওঁৰ পৰা আমি ধৰক আৰম্ভ কৰিম, তেওঁ যাতে সকলো বুজি পায়, তাৰপৰা একদম শেষলৈকে পৰীক্ষাত যিখিনি কোৱেশ্যন আহে সিমানখিনিলৈকে কমপ্লিট ফিট পঢ়াম। আৰু প্লে লিষ্টটো মেথছ আৰু ৰিজনিং দুটাই হ'ব, আৰু মোৰ নিজৰ এটা বেলেগ চেনেল আছে, মই মেথছ এণ্ড ফিজিক্স হাব, তাতে 45,000 ছাবস্ক্ৰাইবাৰ্ছ আছে, গতিকে মই নিজে জানো মানে যে আমি দুইজনে জানো কেনেকৈ ষ্টুডেণ্টক কেনেকৈ পঢ়াব লাগে, আৰু ষ্টুডেণ্টৰ বিশ্বাসো আমাৰ লগত আছে, ছাবস্ক্ৰাইবাৰো তাত আপোনালোকে চাবলৈ পাৰে, ভালে সংখ্যক আছে, আৰু সেইটো কাৰণে সকলোকে জনাই থ'লোঁ। আৰু ইয়াৰ কাৰণে এটা স্পেচিয়েল হোৱাটছএপ গ্ৰুপ খুলি দিম, তাতে লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে আপোনালোকৰ যিকোনো কুৱেৰিজ থাকে তাত সুধিব পাৰে, কেতিয়াবা কিবা প্ৰশ্ন ডাউট পাইছে আপোনালোকে ফচি গৈছে আমাক কুৱেশ্যনটো চেণ্ড কৰিব পাৰে, আমি যিমান দূৰ সক্ষম আমি নিজৰ সময় অনুযায়ী আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। ত' এই কোৰ্চটো অতি সোনকালে আহি আছে, আৰু চবৰ মাজতে শ্বেয়াৰ কৰি দিয়ক যাতে চবৰে হেল্প হয়। থেংক ইউ।